কৃষকসকলক আজি বিশেষ দিনত বিভাগৰ তৰফৰ পৰা গুৱাহাটী যিখন আমাৰ মাত্ৰ কামৰূপ জিলা তাৰ যিটো গুৱাহাটীৰ মহকুমা অধীনত আমি সহৰা অঞ্চলত চৰকাৰী আমাক যি নিৰ্দেশ দিছে সেই নিৰ্দেশমৰ্মে আমি এখন কাতি বিহু পালনৰ আয়োজন কৰিছোঁ আৰু গোটেই সমূহ সহৰাবাসীৰ সহযোগত আমি বৰ ধুনীয়াকৈ এতিয়ালৈকে সকলো প্ৰগ্ৰেম চলাই সুকলমে হৈ গৈ আছে এতিয়া প্ৰথমতে আমাৰ এখন সজাগতা সভা হ'ল কৃষকসকলক বিভিন্ন আঁচনি বিষয়ে অৱগত কৰা হ'ল আমাৰ কৃষি বিভাগৰ বিষয়াসকলে তাৰপিছত আমি আৰতীসকলৰ নামত আমি অংশগ্ৰহণ কৰিলোঁ আৰু তেওঁলোকে বৰ ধুনীয়াকৈ নাম প্ৰসংগ কৰি লক্ষ্মীক আদৰিবলৈ ধুনীয়াকৈ প্ৰাৰ্থনা কৰিলে ভগৱানৰ ওচৰত আৰু তাৰপিছত আমাৰ আকাশ বন্তি আমি প্ৰজ্বলন কৰিলোঁ আমাৰ কৃষি বিভাগৰ অসম চৰকাৰৰ আয়ুক্ত কৃষি আয়ুক্ত আৰু কৃষি সঞ্চালক আহিছে আমাৰ মাজত আৰু তেখেতসকলেও এই বন্তি প্ৰজ্বলনত অংশগ্ৰহণ কৰিছে স্থানীয় কৃষকসকল স্থানীয় ৰাইজৰ যিখিনি আমাৰ সহায় সহযোগ যিখিনি তেওঁলোকে আমাক সহযোগ কৰিছে সেইখিনি বৰ খুব আদৰ আমি আদৰেৰে গ্ৰহণ কৰিছোঁ তেওঁলোকে বহুত আমাৰ লগত ধেমালি ধুমুলাৰ মাজেৰে সকলোৱে ফূৰ্তি কৰি আমাৰ লগত অংশগ্ৰহণ কৰিছে গতিকে তেখেতসকললৈ মোৰ বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু এই কৃষকৰ পথাৰত আপোনালোকে দেখিছেই এই পথাৰত ধানৰ ঘেৰ ধৰিছে আৰু এই সময়তে পোকে যথেষ্ট আক্ৰমণ কৰে গতিকে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ যাতে কৃষকসকলে তেওঁলোকৰ কষ্টৰ ফল ভালকৈ পায় যাতে কৃষকৰ ভঁৰাল নদন বদন হৈ আহে নমস্কাৰ প্ৰথমতে আপোনাৰ সকলোকে আৰু আমাৰ চাই থকা ৰাইজক মই কাতি বিহুৰ শুভেচ্ছা জনাইছোঁ আজি ইয়াতে আমি সহৰা অঞ্চলত আহিছোঁ কাতি বিহুৰ যেনেকুৱা ইয়াতে পতা গৈছে কৃষি বিভাগৰ পৰা প্ৰত্যেকখন চাব ডিভিজনত আজি কাতি বিহুৰ উপলক্ষে এটা প্ৰগ্ৰাম কৰা গৈছে কৃষি কাৰণে সেইখন এটা বিশেষ ত্যোহাৰ সেইকাৰণে মন ভাল লাগিছে ইয়াতে যিবিলাক যেনেকুৱাকৈ তেখেতসকলে চেলিব্ৰেট কৰিছে বহুত ভাল লাগিছে কৃষকসকলক উদ্দেশ্যে কি ক'ব আজি বিশেষ দিনটো মই দিনটো সেইটোৱে ক'ম যে আপোনালোকে অন্নদাতা সেইকাৰণে আপোনালোকে যিমান পাৰে ভালকৈ খেতি কৰক আৰু এটা খেতিয়ে নহয় দুইবাৰ তিনিবাৰকৈ খেতি কৰক মাৰ্কেট যথেষ্ট আছে আমি ইয়াত আছোঁ আপোনালোকে ভালকৈ কাম কৰিলে আমি সদায় আপোনালোকৰ লগত আছোঁ থেংক ইউ কৃষকসকলক আজি বিশেষ দিনত বিভাগৰ তৰফৰ পৰা গুৱাহাটী যিখন আমাৰ মাত্ৰ কামৰূপ জিলা তাৰ যিটো গুৱাহাটীৰ মহকুমা অধীনত আমি সহৰা অঞ্চলত চৰকাৰী আমাক যি নিৰ্দেশ দিছে সেই নিৰ্দেশমৰ্মে আমি এখন কাতি বিহু পালনৰ আয়োজন কৰিছোঁ আৰু গোটেই সমূহ সহৰাবাসীৰ সহযোগত আমি বৰ ধুনীয়াকৈ এতিয়ালৈকে সকলো প্ৰগ্ৰেম চলাই সুকলমে হৈ গৈ আছে এতিয়া প্ৰথমতে আমাৰ এখন সজাগতা সভা হ'ল কৃষকসকলক বিভিন্ন আঁচনি বিষয়ে অৱগত কৰা হ'ল আমাৰ কৃষি বিভাগৰ বিষয়াসকলে তাৰপিছত আমি আৰতীসকলৰ নামত আমি অংশগ্ৰহণ কৰিলোঁ আৰু তেওঁলোকে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।